মৰিগাঁও ওজাৰি গাঁৱৰ পাঁচজন যুৱক আৰু এজনী যুৱতী একেলগে নিযুক্তি লাভ কৰিছে অসম আৰক্ষীৰ কামাণ্ডো বেটেলিয়ানত। এই ছয়গৰাকী যুৱক যুৱতীৰ পাঁচজনেই ওজাৰিস্থিত কায়াকিং আৰু কেনয়িং প্ৰশিক্ষণ কেন্দ্ৰৰ খেলুৱৈ আৰু প্ৰত্যেকজনেই ৰাষ্ট্ৰীয় পৰ্যায়ৰ নাও খেলৰ খেলুৱৈ। চাকৰি লাভ কৰাৰ পাছতে গাঁওখন তথা কায়াকিং আৰু কেনয়িং কেন্দ্ৰটোলৈ বৈছে আনন্দৰ বন্যা। অত্যন্ত দৰিদ্ৰ পৰিয়ালৰ যুৱক যুৱতী কেইগৰাকীয়ে স্বচ্ছ আৰু নিকাভাৱেৰে নিযুক্তি পোৱাত চৰকাৰক কৃতজ্ঞতা জনাইছে। পাপু খৰাই নামৰ যুৱকজনে চাকৰি লাভ কৰাৰ পূৰ্বে দিন হাজিৰা কৰি নিজৰ পিতৃ মাতৃক পোহপাল দি আহিছিল। অন্যহাতে ৰাষ্ট্ৰীয় পৰ্যায়ৰ নাও খেলুৱৈ স্বৰ্ণলতা ফাংচু, বীৰঞ্জন কোঁৱৰ, অম্বিকা দাৰফাং, কৰুণা দাৰফাং আৰু পদ্ম দাৰফাঙৰ চাকৰি লাভৰ খবৰ পাই আনন্দিত কয়াকিং আৰু কেনয়িং কেন্দ্ৰৰ প্ৰশিক্ষক অনন্ত বৰঠাকুৰ। মই প্ৰথমতে আপোনাৰ চেনেলৰ জৰিয়তে মই অসমৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব ডাঙৰীয়াক মই ধন্যবাদ জনাইছোঁ, কাৰণ তেওঁ যিটো স্পৰ্টছ পলিচি হিচাপে আমাৰ পুলিচৰ যিটো প্ৰক্ৰিয়া আৰম্ভ কৰিছিলে তাত আমাৰ খেলুৱৈসকলে স্পৰ্টছ কোটাত আমাৰ এই বছৰ যিটো কামাণ্ডো ৰিজাল্ট দিছে আজি তাত পাঁচজন খেলুৱৈয়ে চাকৰি পাইছে আৰু ইয়াৰ আগতে যিটো ছমাহৰ আগত দিছিলে তাতো আমাৰ পাঁচজন খেলুৱৈ স্পৰ্টছ কোটাত পাইছে। তাৰ বাবে যিটো আঁচনি লৈছে স্পৰ্টছ পলিচি হিচাপে এইটো মই মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক আপোনালোকৰ চেনেলৰ জৰিয়তে ধন্যবাদ জনাইছোঁ। আৰু মই এতিয়া কি ক'ম, মোক কেনেকুৱা লাগিছে মানে এতিয়া প্ৰকাশ কৰিব নোৱাৰা, কাৰণ ইয়াত এতিয়ালৈকে আমাৰ 40 খেলুৱৈ আসাম পুলিচ, আসাম ৰাইফলছ, পেৰা মিলিটাৰীত চাকৰি পাইছে, যিটো আমাৰ এই নাও খেলৰ জৰিয়তে পাইছে, যিটো অসমৰ একমাত্ৰ কেনিন কাইকিং চেণ্টাৰ মৰিগাঁৱত অৱস্থিত। আৰু এটা কাৰণে দুখ লাগে, যিটো এই সুবিধাখিনি ইয়াৰ ওচৰ পাঁজৰ ল'ৰা ছোৱালী ল'ব পৰা নাই। বিশেষকৈ স্পৰ্টছ কোটা হিচাপে যিটো পলিচি চৰকাৰে কৰিছে, ইয়াত খেলিলে ডাইৰেক্ট অসম টীমৰ নিৰ্বাচন হয়। এই আপোনালোকৰ চেনেলৰ জৰিয়তে বা জনাইছোঁ যে তেওঁলোকক আহক ইয়াত খেলকহি, তেওঁলোক নিজৰ নিজৰ ভৱিষ্যতটো গঢ় দিয়ক। মই এইষাই ক'ম, আপোনাৰ হৈছে নেশ্যনেল প্লেয়াৰ গোটেইকেইজন, বিশেষকৈ আমাৰ স্বৰ্ণলতা ফাংচুং বৰ্তমানলৈকে অসমৰ এতিয়া 2nd হাইষ্ট মেডেল, তেওঁ 16 পাইছে, বাকীকেইজনে 4টা, 2টা, আৰু 2 খেলুৱৈ আছে বৰ্তমান তেওঁলোক অহা নাই, তেওঁলোকো আহিব, তেওঁলোকো চব নেশ্যনেল মেডেলিষ্ট হয়, বেগমবোৰত তেওঁ ইণ্টাৰনেশ্যনেল মেডেলিষ্ট হয় আৰু সকলো মেডেলিষ্টেই হয় খেলুৱৈ। আপোনাৰ ল'ৰাকেইটা এতিয়া চাকৰি পাইছে, সেইখিনি সময়ত কি ক'ব, তেওঁলোক কি আচলতে উপদেশ দিব যায়? মই এটাই ক'ম, তেওঁলোকক খেলুৱৈ জীৱনত যিখিনি অসুবিধা পাইছিলে, যে খেলিবলৈ যাওঁতে তেওঁলোকৰ পইচা পাতি নাছিলে, ঘৰ কাৰোবাক বিচাৰিবলগীয়া আছিলে, সেই পৰিস্থিতিটো ইয়াৰ নেক্সট বেচটোও তেনেকুৱা হ'ব। তেওঁলোকে চাকৰি পাইছে, কিবা এটা আৰ্থিক আছে, তেওঁলোকক অকণমান তেনেকৈ মোৰ ল'ৰা ছোৱালীখিনিক, বাকী যিখিনি ল'ৰা ছোৱালী যাব খেলিব, যদি 2 সহায় কৰে, তেওঁলোকে ফেচ কৰি অহা বস্তুটো যদি তেওঁলোকৰ 2 যদি বাকী 10 সহায় কৰে, সেইটো যথেষ্ট ভাল হ'ব। মই তেওঁলোকক এটাই উপদেশ দিম, তেওঁলোকে যিখিনি ফেচ কৰি গ'ল এই চেণ্টাৰটোত, সেইখিনি যেন তেওঁলোকে এটা আৰ্থিকভাৱে পোৱাৰ পিছত তেওঁলোকে যেন সহায় কৰে মোৰ এই চেণ্টাৰটোত। মনটো বহুত ভালে লাগিছে এতিয়া বৰ্তমান। তুমি কিহৰ লগত জড়িত, কি কি খেলা ধূলা কৰা বা কেনেকুৱা কিবা মেডেল চেডেল ক'ৰবাত কেতিয়াবা পাইছা নেকি? হয়, মই 2015 ইয়াত জইন হৈছিলোঁ কেনয়িং কাইকিং চেণ্টাৰত। তাৰপিছত 2016 মই খেলিব গৈছিলোঁ কেৰেলাত, কেৰেলাত কলম বুলি কয়, তাত মই ব্ৰঞ্জ আৰু চিলভাৰ এটা মাৰিছোঁ। তাৰপিছত কণ্টিনিউ খেলি আছোঁ। তাৰপিছত 2021 অক্টোবৰ মাহত হিমাচল প্ৰদেশ খেলিব গৈছিলোঁ, তাতে মই ব্ৰঞ্জৰ মেডেল এটা পাইছোঁ ছিনিয়ৰ শাখাত, আৰু এইখিনিয়ে খেলিছোঁ। আৰু তাৰ যোগেদি এতিয়া মই বহুতখিনি আগবাঢ়ি গৈ আছোঁ, আৰু সেই হিচাপে মই ইণ্টাৰভিউ দিওঁ মাজে মাজে, তাৰে ছাকচেছ হৈছোঁ এতিয়া কামাণ্ডলৈ, আসাম পুলিচ কামাণ্ডলৈ। নমস্কাৰ, মোৰ নাম শ্ৰী বীৰঞ্জন মণিলো। হেৰি, এই যে খেলা ধূলাৰ কাৰণে তুমি চাকৰিটো পোৱাত বেছি সুবিধা হ'ল নেকি? হয় ছাৰ, এই খেলটোৰ কাৰণে মই বহুত ওপৰলৈ যাবলৈ পালোঁ আৰু বহুত সুবিধা হ'ল। আৰু অনন্ত বৰঠাকুৰ ছাৰ আমাৰ কোচ ছাৰ হয়, তেখেতে বহুত আমাক হেল্প কৰিলে আৰু এই চেণ্টাৰৰ যোগেদি বহুতো ল'ৰা ছোৱালী চাকৰি পাবলৈ সক্ষম হৈছে, তাতো ময়ো পাইছোঁ এটা বহুত সুখী আৰু আনন্দ আছে। কেইজনে পালা তোমালোকে? এতিয়া এই বৰ্তমান এতিয়া আমি পাইছোঁ 6 পাইছোঁ, একেখন গাঁও আছে। নমস্কাৰ, মোৰ নাম শ্ৰী অম্বিকা দাৰফাং। কেনেকুৱা লাগিছে আজি খবৰ আহিল? ভাল খবৰ, খবৰটো ভালে লাগিছে। বহুতো মই সৰুৰ পৰা কষ্ট কৰিছিলোঁ, ক্লাছ 8 পৰা খেলিছোঁ এই কাইকিং কেনয়িং গেমটো, এতিয়ালৈ খেলিয়ে আছোঁ। এতিয়া বৰ্তমান মই আগতেও 2018 অসম পুলিচ এটা দিছিলোঁ, সেইটোত মই ইমান এটা ভাল ফলাফল কৰিব নোৱাৰিলোঁ, পৰীক্ষাত অলপ বেয়া হ'ল, এইটোত মোৰ কামাণ্ডত ভাল হৈছে, আজি ৰিজাল্ট আহিছিল মৰ্ণিং। হেৰি, ঘৰত কোন কোন আছে? ঘৰত মা দেউতা আৰু ভাইটি 2 আৰু মেম। তুমি এতিয়া যে চাকৰিত জইন কৰাৰ পিছত এইবোৰ খেলা ধূলাৰ লগত জড়িত থাকিবানে নাথাকা?
থাকিম বুলি ভাবিছোঁ। যদি চৰকাৰে যদি সেইটো আমাক সুবিধা কৰি দিয়ে আমি বহুত ভাল পাম। তোমালোকৰ গাঁৱৰ কিমানটা পালে চাকৰি? গাঁৱৰ ছজন পাইছোঁ, ল'ৰা পাঁচজন আৰু ছোৱালী এজন। আৰু চৰকাৰৰ ফালেও ভাল লাগিছে, খৰচ পাতি নোহোৱাকৈ যিমানখিনি কষ্ট কৰি যিমানটো ফল পাইছে সেইখিনি তো ফলটো পাই ভাল লাগিছে। কেনেকুৱা কষ্ট কৰিছিলে? কষ্ট মানে ৰাতিপুৱা দৌৰিছিলোঁ, আবেলি প্ৰেক্টিচ কৰোঁ এনেকৈ, আৰু কিবা কাম বন পেলাই কাম কৰি এনেকৈ চলি আছিলোঁ আৰু। আৰু মানে ৰিজাল্টটো পাই মানে নিজে গম পোৱা নাই কেনেকুৱা অনুভৱ হৈছে। কোনোবা পইচা পাতি বিচাৰ মানুহ ওলাইছিল? বিচাৰ মানুহ নাই তেনেকৈ, আৰু বিচাৰিলেও মানে দিব মানে নাই মানে, সেইখিনি নিদিয়াকৈ যিমান পাৰোঁ সিমানে কষ্ট কৰি এনেই পইচা ৰিজাল্ট। কেনেকুৱা লাগিছে কষ্ট, ফল পাইছে? ফল পাইছোঁ, ভাল লাগিছে বহুত। কেইজন পাইছে তোমালোকৰ লগত? আমাৰ লগৰ ল'ৰা পাঁচজন, ছোৱালী এজনী পাইছে। তোমাৰ নামটো? মোৰ নাম, নমস্কাৰ, মোৰ নাম পাপু খৰা। মোৰ এনেকুৱা ভাল লাগিছে মানে, ভয়ো লাগিছে মানে, ভালো লাগিছে। প্ৰথম মানে দিছোঁ মানে খেলৰ জৰিয়তে তুমি পাবলৈ সক্ষম হৈছা? হয়, খেলৰ জৰিয়তে মই আজি ইমান 2015 চন পৰা খেলি আছোঁ মানে, আজি এই খেলটো হৈ মই চাকৰিটো পাইছোঁ মানে, ভাল হওক। আৰু যাতে এই প্ৰশিক্ষণটোলৈ আৰু ল'ৰা ছোৱালী আহে, যাতে এই খেলটোত ল'ৰা ছোৱালীবোৰ জড়িত হৈ থাকে। ছোৱালী চাকৰি পাইছে, ভালে পাইছে। ঘৰত কোন কোন আছে আপোনাৰ? ঘৰত ছোৱালী তিনিজনী, তাই সৰু, দুজনী আছে আৰু ল'ৰা এটা, ছোৱালীজনী স্বৰ্ণ দুটা ফাংচু। কেনেকৈ চলিছিল আপোনালোকৰ আগতে? এই খেতি কৰোঁ আৰু, তাৰপিছত আকৌ খেতি হোৱাৰ পিছত আৰু হাজিৰা নাজিৰা কৰোঁ, হাজিৰা কৰিয়ে মানে ছোৱালীজনী পঢ়াই আছোঁ আৰু। তাৰপিছত খেলিব যায়, লাও খেল খেলি আছে। পঢ়া শুনা কিমান কৰিলে ছোৱালী? বি এ পঢ়ি আছে। আজি আজি ভালে লাগিছে আৰু। নাই পইচা পাই একো বিচৰা নাই, ভালে লাগিছে। মৰিগাঁৱৰ পৰা সুব্ৰত কুণ্ডুৰ ৰিপৰ্ট, নিউজ নেষ্ট।